পোৱাৰ বিশে মই বিকাশ আপোনালোক সকলোকে স্বাগতম জনাইছো পুৱা প্ৰথমটি খবৰ অসমত কোৰা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ সংখ্যা এক লাখ ছাপন্ন হাজাৰ ছশ আশী জনলৈ বৃদ্ধি হয় ৰাজ্যত দেওবাৰে এক হাজাৰ দুশ সাতাইছজনৰ দেহত ধৰা পৰে কভিড পজিটিভ ইয়াৰে তিনিশ সাতাইছজন কামৰূপ মেট্ৰ আৰু এশ চৈধ্যজন যোৰহাটৰ ইফালে এই ভাইৰাছত আক্ৰান্ত হৈ দেওবাৰে সুস্থ হৈছে এক হাজাৰ সাতশ পঞ্চানব্বৈ জন লোক ৰাজ্যত এতিয়ালৈকে এই ভাইৰাছত আক্ৰান্ত হৈ সুস্থ হোৱা লোকৰ সংখ্যা এক লাখ সাতাইছ হাজাৰ তিনিশ পঁয়ত্ৰিছজনলৈ বৃদ্ধি আনহাতে চিকিৎসাধীন হৈ আছে আঠাইছ হাজাৰ সাতশ আশীজন ৰোগী উল্লেখ যে এই ভাইৰাছত আক্ৰান্ত হৈ পাঁচশ বাষষ্ঠিজন লোকে হেৰুৱাইছে প্ৰাণ ইয়াৰ পিছৰ খবৰ সোমবাৰৰ পৰা ৰাজ্যত খোলা হ'ব বিদ্যালয়সমূহ হয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটি সুখবৰ সোমবাৰ অৰ্থাৎ একৈছ ছেপ্তেম্বৰ আজিৰ পৰা অসমত পুনৰ খোলা হ'ব বিদ্যালয়সমূহ বিদ্যালয়সমূহ খোলাৰ পূৰ্বে ছেনিটাইজ কৰা হৈছে শিক্ষক শিক্ষাৰ্থীসকলে মিলি পৰিষ্কাৰ কৰিছে স্কুলসমূহ উল্লেখ যে নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকল যাব পাৰিব বিদ্যালয়লৈ চৰকাৰে জাৰি কৰা গাইডলাইন অনুসৰি এই খোলা থাকিব বিদ্যালয়সমূহ পিছৰ খবৰ মই নাভাবোঁ চৰকাৰে কৃষক ৰাজ্যৰ ক্ষতি হোৱা কাম কৰিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ব্যক্ত কৰে বন্ধু বান্ধৱীসকল ৰাজ্যসভাত কৃষি ক্ষেত্ৰৰে জড়িত বিধেয়কলৈ হৈ চৈ লগাই বিৰোধীয়ে এই ঘটনাক লৈ নিন্দা কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ৰাজনাথ সিঙে কয় যে ৰাজ্যৰ দিনটোত যি হ'ল সেয়া সংসদৰ গৰিমাত হানি পেলাইছে লগতে তেওঁ কয় যে মই নাভাবোঁ যে চৰকাৰে কেতিয়াও কৃষক ৰাজ্যৰ ক্ষতি হোৱা কাম কৰিব পিছৰ খবৰ আই পি এলৰ দ্বিতীয়খন মেচ দিল্লীৰ হাতত পৰাস্ত হয় পাঞ্জাৱ বন্ধু বান্ধৱীসকল হয় আই পি এল দুহেজাৰ বিশৰ দ্বিতীয়খন মেচত খেলপথাৰত কিংছ ইলেভেন পাঞ্জাৱৰ বিৰুদ্ধে অৱতীৰ্ণ হয় দিল্লী কেপিটেলছ দেওবাৰৰ মেচখনত ছুপাৰ অভাৰৰ দ্বাৰা খেলৰ ফলাফল জানিব পৰা যায় এই ছুপাৰ অভাৰত দিল্লীৰ হাতত পৰাস্ত হয় পাঞ্জাৱ পিছৰ খবৰ অহা মাহত ঘোষণা কৰা হ'ব উপ পৰিদৰ্শক নিযুক্তি পৰীক্ষাৰ নতুন তাৰিখ বন্ধু বান্ধৱীসকল বিছ ছেপ্টেম্বৰ অৰ্থাৎ দেওবাৰে বাতিল কৰা অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ নিযুক্তিৰ বাবে অনুষ্ঠিত কৰা পৰীক্ষা ৰাজ্যৰ এশ চৌন্নটা পৰীক্ষা কেন্দ্ৰত পাঁচশ সাতান্নব্বৈটা পদৰ বাবে লক্ষাধিক যুৱক যুৱতী অৱতীৰ্ণ হৈছিল এই পৰীক্ষাত প্ৰশ্ন কাকত ফাদিল হোৱাৰ পাছত অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ নিযুক্তিৰ বাবে হোৱা এই পৰীক্ষা বাতিল কৰা হয় অহা মাহত উপ পৰিদৰ্শকৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ নতুন তাৰিখ ঘোষণা কৰা হ'ব পিছৰটো খবৰ নতুন দিল্লীৰ অমিত শ্বাহৰ বাসভৱনত উপস্থিত মুখ্যমন্ত্ৰী সোণোৱাল বন্ধু বান্ধৱীসকল নতুন দিল্লীৰ অমিত শ্বাহৰ বাসভৱনত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত আছে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় গৃহ মন্তালয়ৰ উত্তৰ পূবৰ যুটীয়া সচিব সত্যেন্দ্ৰ গাৰ্গ অসমৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ বৈঠকৰ অন্তত সংবাদ মাধ্যমত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে মন্ত্ৰী শৰ্মাই কয় বি টি আৰ চুক্তি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এন আৰ চি আৰু অসম চুক্তিৰ ছয়নং দফাৰ ওপৰত আলোচনা কৰা হৈছে বড়ো চুক্তি ৰূপায়ণ কৰাৰ ওপৰত আলোচনা হৈছে অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰে মিলি কাম কৰা হ'ব পিছৰটি দুঃখবৰ বিশিষ্ট গণশিল্পী বিভুৰঞ্জন চৌধুৰীৰ দেহা অৱসান হয় অসমৰ বাবে এটি দুখবৰ বিশিষ্ট গণশিল্পী বিভুৰঞ্জন চৌধুৰী আৰু নাই বিশ ছেপ্টেম্বৰ আবেলি গুৱাহাটীৰ দিছপুৰ পলি ক্লিনিক হাস্পতালে শেষ নিশ্বাস ত্যাগ কৰে চৌধুৰীয়ে অসমৰ বাওঁপন্থী আন্দোলনৰ অসমৰ সাংস্কৃতিকত অন্যতম শিল্পী আছিল বিভুৰঞ্জন চৌধুৰী ভাৰতীয় গণনাট্য সংঘৰ এসময়ত নেতৃত্বত আছিল বিভুৰঞ্জন চৌধুৰী তেওঁৰ মৃত্যুত বিভিন্নজনে শোক ব্যক্ত কৰে পিছৰ খবৰ কৰোণাৰ বিৰুদ্ধে জয়ী হ'ল মহাৰাষ্ট্ৰৰ এশ ছয় বছৰীয়া এগৰাকী আইতা বন্ধু বান্ধৱীসকল মহাৰাষ্ট্ৰৰ থানে জিলাত এশ ছয় বছৰীয়া এগৰাকী জয়ী হৈছে কৰোণা ভাইৰাছৰ বিৰুদ্ধে দেওবাৰে চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতি আহে আইতাগৰাকী হাস্পতালত দহ দিন থকাৰ পাছত বৃদ্ধাগৰাকী সুস্থ হোৱা বুলি জনাৰ পাছত তেওঁ ঘৰলৈ যাবলৈ দিয়া হয় উল্লেখ যে মহাৰাষ্ট্ৰৰ ডাংগীৱালীত বাস কৰে তেওঁ পিছৰ খবৰ নতুন ৰাজনৈতিক দল এ জি পিৰ স্থায়ী ঠিকনা আমবাৰীৰ লেম্বৰোডত বন্ধু বান্ধৱীসকল ৰাজ্যত নতুনকৈ গঠন হোৱা আঞ্চলিক ৰাজনৈতিক দল এ জে পিৰ স্থায়ী ঠিকনা হল আম্বাৰু লেম্বৰোডত মুকলি কৰা হ'ল এ জে পিৰ মুখ্য কাৰ্যালয় দলটোৱে লগতে আয়োজন কৰিছে যোগদান কাৰ্যসূচী এই যোগদান কাৰ্যসূচীত উপস্থিত থাকে বসন্ত ডেকাৰ লগতে ৰাজ্যিক সমন্বয়ক জগদীশ ভূঞা পোৱাৰ বিশেষ দবৰ শেষৰী খবৰ গোলাঘাটত ৰেলপথত উদ্ধাৰ মৃতদেহ বন্ধু বান্ধৱীসকল ঠিকেই শুনিছে গোলাঘাট জিলাৰ সৰুপথাৰ ৰেল আলিত এটি অচিনাক্ত মৃতদেহ উদ্ধাৰ হয় সৰুপথাৰ ৰেল ষ্টেচনৰ পৰা প্ৰায় তিনি কিলোমিটাৰ নিলগত উদ্ধাৰ হোৱা মৃতদেহটোৰ মূৰ আৰু মুখমণ্ডলত আঘাতৰ চিন দেখা পোৱা গৈছে ঘটনাস্থলীত আৰক্ষী আৰু ৰে'লৱে বিভাগৰ লোক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে